নমস্কাৰ, মই বিকাশ বেদী আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অল অভাৰ আসামিজ ইউটিউব চেনেলত। তো আপোনালোকক এইখিনিতে এটা কথা জ্ঞাত কৰি দিব বিচাৰিছোঁ, যিহেতু এইটো মোৰ চেনেলৰ প্ৰথম ভিডিঅ', তো আশা কৰোঁ আপোনালোকে আশীৰ্বাদ আৰু মৰম দিব, ঠিক আছে? তেতিয়াহ'লে বলক আমি ভিডিঅ' আৰম্ভ কৰোঁ। আমি আমাৰ আশে পাশে থকা বেছিভাগ মানুহৰ মুখত শুনিছোঁ যে সেই ল'ৰা বা ছোৱালীজনী সৰুৰে পৰা পঢ়াত ভাল আৰু সি ডাঙৰ হৈ বহুত ভাল কাম কৰিব আৰু সন্মান কঢ়িয়াই আনিব। পণ্ডিত চাণক্যৰ মতে এজন মানুহ জন্মগতভাৱে মহান নহয়, কামৰ দ্বাৰা মহান হয়। সেয়েহে আমি সকলোৱে কামৰ ওপৰত গুৰুত্ব দিব লাগে, আনৰ ওপৰত নহয়, যাতে ভাল কাম কৰি যাব পাৰোঁ আৰু সফলতা ব্যক্তি হিচাপে সমাজত নিজকে চিনাকি দিব পাৰোঁ। তো দাদাবাইদেউসকল, ভিডিঅ'টো চাই কিনে পেলাই আপোনালোকৰ বাবে কমেণ্ট ছেকশ্যন অন কৰা হৈছে। কমেণ্ট ছেকশ্যনত গৈ আপোনালোকৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিব পাৰে আৰু আপোনালোকক যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব আৰু আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি দিব, তেতিয়াহে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব। ধন্যবাদ।